কুকরাঝাৰত হাগ্ৰাব মহিলাৰী বিস্ফোৰণ হয়। এবাৰ কুকরাঝাৰত বিপিএফৰ সভাপতি তথা প্ৰাক্তন বিটিচি প্ৰধান হাগ্ৰাব মহিলাৰে বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে। বিপিএফ আৰু ইউপিপিএল দলৰ মিত্ৰতা সন্দৰ্ভত চলি থকা আলোচনাক লৈ বিস্ফোৰক মন্তব্য প্ৰকাশ কৰিছে হাগ্ৰাব মহিলাৰীয়ে। বিপিএফ ইউপিপিএল দল লগ লাগি বিজেপিক কেনেকৈ আউট কৰিব পাৰি তাৰহে আলোচনা হৈছে আৰু হৈ আছে বুলি মন্তব্য প্ৰকাশ কৰাত এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইউপিপিএল দলৰ এজেণ্ডা হ'ল বিপিএফ ইউপিপিএল একেলগে কাম কৰিব লাগে আৰু বিজেপিক আউট কৰিব লাগে, এইটোৱেই ইউপিপিএলৰ এজেণ্ডা, এই বুলি মন্তব্য প্ৰকাশ কৰিছে হাগ্ৰাব মহিলাৰীয়ে। উল্লেখ্য যে বিজেপিৰ মিত্ৰ দল ইউপিপিএল দলে বিজেপিক বিটিচিৰ পৰা আউট কৰাৰ গোপন এজেণ্ডা হাগ্ৰাব মহিলাৰীয়ে ফাদিল কৰাত তীব্ৰ চাঞ্চল্য আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হাগ্ৰাব মহিলাৰীয়ে কয় যে ইউপিপিএলৰ এজেণ্ডা হ'ল বিজেপিক আউট কৰা, কিন্তু আলোচনা সন্দৰ্ভত বাহিৰত ইউপিপিএল দলে প্ৰচাৰ চলাইছে যে বিপিএফ ইউপিপিএলৰ মিত্ৰতাৰ ফলত হাগ্ৰাব মহিলাৰী কেবিনেট মন্ত্ৰী হ'ব আৰু পুনৰাই বিটিচিৰ চিফ প্ৰমোদ বড়ো হ'ব। এইবোৰ অপপ্ৰচাৰহে। অহা 2025 চনত বিপিএফে অকলে নিৰ্বাচন খেলিব আৰু নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিব বুলি দৃঢ়তাৰে ব্যক্ত কৰে হাগ্ৰাব মহিলাৰীয়ে। হাগ্ৰাব মহিলাৰীয়ে কয় যে ইউপিপিএলৰ যদি বিপিএফৰ সৈতে আলোচনা কৰিবৰ মন আছে তেতিয়াহ'লে চৰকাৰ এৰি আলোচনাত বহক, তেতিয়াহে বিশ্বাস কৰিম। ইউপিপিএল দলে বিপিএফৰ সৈতে আলোচনা কৰে এটা আৰু বাহিৰত আহি আন কিবা এটা মন্তব্য কৰে, ক'লে হাগ্ৰাব মহিলাৰীয়ে। উল্লেখ্য যে আজি কোকৰাঝাৰ জিলা বিপিএফৰ ত্ৰিবাৰ্ষিক অধিৱেশন জিলাখনৰ আফলা গাঁৱত অনুষ্ঠিত হৈছে। উক্ত সভাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি বিটিচিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী তথা বিপিএফ দলৰ সভাপতি হাগ্ৰাব মহিলাৰীয়ে সংবাদ মাধ্যমৰ আগত উক্ত মন্তব্য প্ৰকাশ কৰিছে। বাই ইলেকচন হবলৈ গৈ আছে, আমি জিকিম, খেলিম আমি মুঠতে, দেই লাগে নালাগে এইবিলাক আলোচনা নাই। আমাৰ হল কথাটো হল ইউপিএফ বিপিএফ কেনেকৈ মিলি পেলাই কাম কৰিব লাগে, ইয়াৰ বিষয় লৈ আলোচনা হৈছে আৰু বিজেপিক ইয়াৰ পৰা আউট কৰিব লাগে। ইউপিএফৰ এজেণ্ডাটো সেইটোৱে, সেইটোকে এজেণ্ডা কৰি পেলাই আমাৰ লগত আলোচনা কৰিছে ইহঁতে। তো আমিও এগ্ৰিচন, যিহেতু ইহঁতেও আলোচনা কৰিব বিচাৰিছে, ময়ো যাব দিছোঁ, মই যোৱা নাই, আমাৰ দলৰ নেতাসকলক মই পঠাই দিছোঁ। বাচ কথা সেইটো 2025ত আমি যিটো দেখা দেখিবলৈ পাইছোঁ বিপিএফে আৰামত চৰকাৰ বড়ো হ'ব, বিপিএফটো অকলে খেলিব, বিপিএফ অকলে খেলিব, কারো লগত এলায়েন্স নাই। আজি ইউপিএফএলে আলোচনা করে আছে, এফালে কিবা একটা আলোচনা করেছে, এফালে কিবা একটা প্রচার করে, এটু কেনেকে বিশ্বাস করি মানে। মুঠতে বিপিএফে সিঙ্গেলি খেলিব আর সিঙ্গেলি মেজরিটি পাব। বিপিএফে এখন মানে আমি অ্যাবসলিউট মেজরিটি পামই, মুঠতে অ্যাবসলিউট মেজরিটি পাম, আমি 25টা থলত বিপিএফ দলে নাপাই। আলোচনাটোতো হৈ আছিল, আলোচনা ভালে ভালে চলি আছিল, কিন্তু মাজত কিয় এইবিলাক প্ৰচাৰ কৰিছে সেইটোৱে আচৰিত কথা। সেইকাৰণে কৈছো মই আজি অপেনলি কৈছো মই যে ইউপিপিএলে চৰকাৰ এৰি পেলাই আহক, তেতিয়াহে মই বিশ্বাস কৰিম, তেতিয়াহে আমাৰ আলোচনাবিলাক কন্টিনিউ হ'ব। নাই নাই, সেইটো চৰকাৰৰ প্ৰক্ৰিয়া, সেইটো ভালে ভালে চলিব, মুঠতে সেইটো যিহেতু সেইটো ডিপাৰ্টমেণ্টটো ট্ৰেন্সফাৰ বিটিচি ডিপাৰ্টমেণ্ট, বিটিচিয়ে বনাব, এইটো বিটিচিয়ে বনাব লাগে মোৰ হিচাপত। আজি আমাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্ট বিপিএফ দলৰ ট্ৰাইনেল কনফাৰেন্স, ইয়াত বডি ফৰ্মেশ্যন কৰা হৈছে, পুৰণাটোৱেই নতুন, পুৰণাটোৱেই পুৰণা বডিটোৱেই আকৌ আপগ্ৰেড কৰি লৈছে ইহঁতে, তেওঁক খুব ভাল লাগিল। 6টা ব্লক আছে কোকৰাঝাৰ জিলা হিচাপে, 6টা ব্লকৰ পৰা যিখিনি মই ফিডবেক পাই আছোঁ কাম চাম কৰাৰ ক্ষেত্ৰত খুব ভাল, মুঠতে পজিটিভ। কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত 6টা সমষ্টি আছে, 6টা সমষ্টিও জিকাৰ সম্ভাৱনাটো বেছি, সেইটো মই দেখিবলৈ পাইছোঁ। আৰু মানুহসকলে যেনেকুৱা ইয়াত প্ৰেজেণ্ট হৈছে সেইটো চালে এনেই গম পায় যে কোকৰাঝাৰ জিলাত 6টা সমষ্টিটো 100% জিকিব, খুব ভাল। আৰু ইউপিপিএলৰ মানুহবিলাকে যিটো প্ৰচাৰ কৰি আছে মোৰ বিষয় লৈ, সেইটোতো মই অপেনলি ক'লোঁ যে আমাৰ মাজত এনেকুৱা আলোচনা হোৱাই নাই, জাষ্ট আলোচনা হৈছে বিটিচিৰ পৰা বিপিএফ আৰু ইউপিপিএল লগ লাগি বিজেপিক কেনেকৈ আউট কৰিব পাৰে সেইটো বিষয় লৈহে আলোচনা কৰিছে। তাৰমানে বিপিএফ ইউপিপিএল আগন্তুক বিটিচি নিৰ্বাচনত একেলগে কেনেকৈ মিলি পেলাই খেলি
খেলিলে বিজেপিক আউট করব পারে সেই বিষয়ে আলোচনা হয়ে আছে। কিন্তু কথা সেইটাই যে আলোচনা হয়েছে কই থাকব, আমার খবর লগা একটু নাই। কিন্তু মোক যে প্রচার করেছে, অপপ্রচার করেছে যে হাগ্রামা মহিলারিয়ে দিসপুরতহে কেবিনেট মন্ত্রী হয়ে পেলায় থাকিব, আকৌ প্রমোদ বড়োহে শিব হব, সেই কারণে আপনাদের বিপিএফ করে লাভ নাই, এইফালে আমার দলত আহক, এইবিলাক কথা কেউ প্রচার করেছে, এটা তো ঠিক হওয়া নাই। আপনার শিবপুরত যে